হয় আজি আমি এনে এগৰাকী ব্যক্তিৰ সৈতে আপোনালোকক পৰিচয় কৰি দিব বিচাৰিছো যিগৰাকী ব্যক্তিয়ে নিজৰ জি অক্ষমতা সেই অক্ষমতাক তেওঁ ইতিমধ্যে লংঘিছে আৰু লংঘি এক নতুন জীৱন আৰম্ভ কৰিছে আৰু যাৰ জৰিয়তে প্ৰমাণ কৰিছে যে যদি মনৰ ইচ্ছা শক্তি থাকে তেতিয়াহ'লে মানুহে যিকোনো কাম কৰিব পাৰে মই দেখুৱাইছোঁ আইনুল হক নামৰ এগৰাকী ব্যক্তিক আৰু তেখেতে কেনেধৰণে কাম কৰিছে মই দেখুৱাইছোঁ প্ৰথমে মই ক'ব বিচাৰিছোঁ তেওঁ দুয়োখন ভৰি দহ বছৰ বয়সত পেৰালাইচিছ হৈ অক্ষম হৈ থাকিল আৰু তেওঁ ভৰিয়ে কোনো ধৰণে যে খোজকঢ়াৰ পৰা আৰম্ভ কৰি একো কৰিব নোৱাৰে যাৰ পইণ্টিত দেখা গ'ল যে এনে এক পৰিৱেশ সৃষ্টি হৈছিল যে সকলোৱে ভাবিছিল যে এওঁ এদিন ভিক্ষাবৃত্তি ল'ব লাগিব এদিন তেওঁ হাতত ভিক্ষা পাত্ৰ লৈ ঘূৰিব লাগিব কিন্তু তাৰ বিপৰীতে তেওঁ এক বেলেগ সিদ্ধান্ত ল'লে তেওঁ কি কৰিলে আমি সেই দৃশ্য আপোনালোকক দেখুৱাইছোঁ যে তেওঁ মাছৰ ইয়াতে দেখিবলৈ পাব মাছৰ কাৰ্টুন লৈ তেওঁ মাছ বিকিবলৈ আৰম্ভ কৰিলে আৰু এনেধৰণে এখন চাইকেল বিশেষভাৱে সক্ষম লোকৰ বাবে দিয়া এখন চাইকেল সেই চাইকেলখনত বহে আৰু ৰাতিপুৱাই ওলাই আহে আইনুল আৰু এনেধৰণে দেখা যায় যে লখিমপুৰ চহৰৰ চুকে কোণে তেওঁ মাছ বিক্ৰী কৰে আৰু ইয়াৰ জৰিয়তে তেওঁ এটা কথা হয়তো প্ৰমাণ কৰিব বিচাৰিছে যে কেনেধৰণে আচলতে মানুহ জীয়াই থাকিব পাৰে আৰু মানুহৰ সাহস মুখ্য কথা মই আপোনাৰ ওচৰলৈ আহোঁ আপোনাৰ নামটো যদি এবাৰ কৈ দিয়ে ভাল মোহাম্মদ আইনুল হক ক'ত ঘৰ পশ্চিম নাপইচা তো কি হৈছিল আপোনাৰ ভৰিকেইটা ভৰিকেইটা আগত পেৰালাইচিছ এনেকুৱা হৈ গ'ল পেৰালাইচিছ হৈ গ'ল হৈ গ'লে দহ বছৰ পিছত মোৰ ভৰি একো কাম নকৰে তাৰপিছত মই ইমান দিন ঘৰত ৰৈ আছোঁ তাৰপিছত মোৰ সংসাৰ হৈ গ'ল মই লখিমপুৰ টাউনত আহিলোঁ আহিলে পিছত লখিমপুৰ টাউনৰ পৰা টাই চাইকেল লৈ ঘৰে ঘৰে লালুকৰ পৰা মাছ আনো লালুক ৰাজালি পানীগাঁও তাৰ পৰা মাছ আনো আমি বিক্ৰী কৰোঁ ঘৰে ঘৰে বিক্ৰী কৰোঁ আপুনি কিয় ভাবিলে যে আপুনি মাছ বিক্ৰী কৰি খাব কাৰণ বহুত মানুহ দেখা যায় যাৰ ভৰি অক্ষম বা হাত অক্ষম বা অসুবিধা যাৰ কাম কৰিবলৈ এনেকুৱা ধৰণৰ আপোনাৰ নিচিনা চাইকেলত বহি থাকে তেওঁলোকে দেখা যায় যে হাতত একোটা ভিক্ষা পাত্ৰ লৈ ভিক্ষা কৰি খায় কিন্তু আপুনিতো সেইটো নকৰি যে মাছ বিক্ৰী কৰিবলৈ ল'লে কিয় মোৰ সেইটো কৰিব নাই তো মোৰ লাজ লাগে বুলি মই এইটো নকৰোঁ মোৰ আশা নাই সেইটো কৰিবলৈ সেইকাৰণে কাৰো পৰা ভিক্ষা খুজি নাখায় নাখায় অঁ সেইকাৰণে যি কৰিব যি কৰিব মোৰ শক্তিত কৰিম মোৰ শক্তি যিমান আছে মই ইমান কৰি থাকিম আৰু এতিয়া কিমান আপুনি বিক্ৰী কৰিব পাৰে দিনটো দিনটোৰ যি 20 কেজি 25 কেজি কেতিয়াবা বেছি মাছ ভাল হয় তেতিয়া বিক্ৰী কৰিব পাৰোঁ 7 কেজি 10 কেজি এনেকৈ বিক্ৰী কৰোঁ দিনটো আপুনি এটা কথা ভাবে যে মানুহৰ যদি মনৰ ইচ্ছা শক্তি থাকে তেতিয়াহ'লে মানুহে যিকোনো কাম কৰিব পাৰে অঁ পাৰে সেইটো পাৰিছে পাৰিছোঁ মোৰ শক্তি আছে বুলি কৈ পাৰিছোঁ এতিয়া আপুনি ক'ত ক'ত বিকে টাউনৰ মাছ টাউনৰ পৰা মই লালুকৰ মাছ আনি বান্ধটো চাফৰি গাঁও বান্ধটো বেচিছোঁ চাপৰগাঁও বেচিছোঁ কলেজ চাৰিআলি বেচিছোঁ আৰু মই চব চুকেখিনি ঘূৰি ঘূৰি বেচোঁ আইনুলৰ কাহিনী আমি দেখুৱালোঁ লখিমপুৰ আইনুলৰ কাহিনী এনেধৰণে দেখা গৈছে যে দুইখন ভৰি পেৰালাইচিছ হৈ দহ বছৰ বয়সত তেওঁ অক্ষম হৈ থাকিল কিন্তু তেওঁ হাৰ নামালিলে নিজৰ ভাগ্যৰ ওচৰত তেওঁ হাতত নল'লে ভিক্ষাৰ পাত্ৰ তেওঁ আৰম্ভ কৰিলে ব্যৱসায় আৰু আজি দেখা গৈছে আইনুলে লখিমপুৰৰ বিভিন্ন প্ৰান্তত এনেধৰণে এই চাইকেলখনে সাৰথি কৰি তেওঁ মাছ বিক্ৰী কৰি ফুৰে আৰু সেই মাছ বিক্ৰী কৰি যিখিনি টকা উপাৰ্জন কৰে সেয়া তেওঁ সংসাৰ চলায় আৰু এনেধৰণে দেখা গৈছে আইনুলৰ জীৱন সংগ্ৰাম চলি আছে আৰু এই সংগ্ৰামে নিশ্চয়কৈ বহুজনক অনুপ্ৰাণিত কৰিব